কনি গদতি নিপতি শুনিও কৃষ্ণৰ সাধু চৰিত্ৰ তপৰে গতি নাহি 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 জানিবাৱে কুলিত কলিৰ চেষ্টাত নষ্ট ভইল লোক দেখিয়া কৰোৰ কীটো কলিৰ অন্তক হৈব অৱতাৰ ধৰ্ম ক্ষাৰ হেতু চৰাচৰ গুৰু ঈশ্বৰ বিষ্ণুৰ জন্মৰ শুনা কাৰণ সাধু সমস্তৰ ধৰ্ম ৰক্ষা হৈব নাকিব দুষ্ট দুৰ্জন ভকত সকলে এই জন্ম কৰ্ম শুনিবে গাইবে মুখে সংসাৰতা পহক এতেকে নিস্তাৰি পাইবে মুখ্য মহা সুখে পৃথিৱী মংগলে শুইবে কপৰম পুৰহিত সম্ভল গ্ৰাম হেহি গ্ৰামে চৰম শুইব নিজ বৰ যাৰ বিষ্ণু যশা নাম বেদত শাস্ত্ৰত সমস্তে পাৰ্গত নেৰিবে নীতিয়া সাৰ পৰম ভকত তাহাৰে গৃহত শুইব কল্কি অৱতাৰ শৌচ যুগুত সৰ্বগুণান্বিত ৰূপে আতি অনুপম কৃষ্ণ মহাবেগৱন্ত ঘূৰাত চৌৰিয়া যাৰ দেৱ দত্ৰ নাম অতি তীক্ষ্ণ তহৰ খাতা কৰে ধৰি কৰি মহাৰ ভতি ঘূতকত উঠি বেগে দিয়া চুতি ফুৰিবা ভূমি পৰ্যতি কৰি কৰ্ম ঘূৰ যত খত চুৰ লোকত
ৰাজা বোলাৱে কোটি অসংখ্যাত হাতী বন্ত তাক তীখাল খণ্ডাৰ খাৱে মহাক্লেশ হবে ৰাজা বোলাইবে কম ধৰাইছে ছত্ৰত নিসন্ততি কৰে কোবে কি ধৰি কৰিবন্ত খন্দ খন্দ যত দুষ্ট ৰন্দ যতে কপাখণ্ড লোকক কৰৈ কুধ্বংস বিচাৰি বিচাৰি কাটিবা মুৰাৰী নথৈবা তাহাৰ হংস নিৰভিষ্টক আসাখী দুষ্টক বিনাশী খতিব প্ৰজাৰ দুখ পৰম নিৰ্ভয় ভকতক দিয়া স্নেহত হৈবাবি মুখ যত ক্ষত সুৰ যত ৰাজা ঘূৰ যেবে সবে ভৈলনা কৃষ্ণ কল্কি হৰিৰ চন্দন সুগন্ধি বহিবে পুণ্য বতাহ তাহাৰ পৰশ পায়া প্ৰজা হব হৈবে নিৰ্মল মন বাসুদেৱ মূৰ্তি হৈবে হৃতি স্থিতি চিন্তিবে তানেশ ৰণ ধৰ্মক মনতো নলয় কৰিবে পুণ্য সদায় তাত সন্তে যত উপজিবে প্ৰজা হবে কুইব স্থূলকায় বল বীজ সহত অনেক উচিত পৰম পুণ্য হৃদয় এহি মতে হৰি পাখণ্ড সংহৰি কৰিবা পৃথিৱী ধীৰ যেখনে শুইবন্ত কল্কি অৱতাৰ আপুনি আহি ঈশ্বৰ দেখনৰে পৰা শুইব সত্য যুগ কৰি কুৰিয়ন্তৰ ৰাম শুদ্ধ সত গুণে হৈবে প্ৰজা সত নিৰ্মল মন হৃদয়
সবেকে রাখি কৃষ্ণ কলিক খেদায়া তেবে সত্য যুগে জানিবা মিলিল ভূত ভবিষ্যত যত বৰ্তমান ৰাজাৰ বংশ ঋহিত্ৰ তোমাৰ আগত সমস্তে বৰ্ণাইলো শুনিলা সাপৰি যাবে পাদ পদ্ম পৃথিৱী পৰহি সাঁচিলা জগতপতি তাবে পৃথিৱীক প্ৰিয়া কৰিবা নভুল কাৰো যেতি ক্ষণে কৃষ্ণ বৈকুণ্ঠ গৈলা শংকৰী বংশনী শেষ সেই ক্ষণে বোলে কলিবি কৰোণে ভূমিত ভৈলাগ্ৰ কৃষ্ণ বৈকুণ্ঠে যাই পাৰ শুনিয়া কৰে কলি কুলি মালি অধৰ্মে সহিতে সবে ৰাজ্য লুইলা ধৰ্ম কদে খনি ইৰাম সবে কৰা যাৰ কৈলো বংশাৱলী জনেকো ভূমিত নাহাই সতী সন্ততিও সহিতে সবাকো কালে কৰিলে সহায় শান্তনুৰ ভাই নামত দেৱাপী সূৰ্যবংশী মধু নাম কৃষ্ণ যুগ বলে সিও আজি চন্দ্ৰ ৰবি কপাল গ্ৰাম চিতু শৰীৰ কহা ৰাজা বোলাইতো শুইবে বিচাপলো চাহাই তাহাৰে নিমিত্তে প্ৰাণীটো কৰি মৰি নৰকক যাহাই পুৰুষে যি ৰাজ্য ভুঞ্জিলে ময়ো ভুঞ্জোৱা বেটাক কৃষ্ণ মোৰ পুত্ৰ নাতি কিমতে ভুঞ্জিবে দিনে ৰাতি চিন্তে মলমূত্ৰময় শৰীৰ লোভিয়া মূৰ বুলি মহৰে যত পৰিমাণ শৰীৰ সৰ্বস্ব তিলেকে অন্তেক সহৰে মমত সমস্তে নিপতি
দেখাতে যি গৈল মহি ক্ষণে কতে কালে উৰুৱাই লৌহিৰ কথা মাত আছে ৰহি ইলম হেনচাদ ইটো জীৱন কলানি এৰৈ বন্ধুলসী পহতি অমৃত কতে যি মনে বিষ ভুঞ্জি কিনো মহামূৰ্খ মহতি